নমস্কাৰ মোৰ নাম হৈছে কমলেশ্বৰ বড় আৰু আজি মই আপোনালোকৰ সৈতে অসম টেটৰ ইউপিৰ কাৰণে সোশ্যাল সায়েন্সৰ আসাম হিষ্টৰী কিছুমান কুৱেশ্যন এনসাৰ ডিসকাস কৰিম। যোৱা ক্লাছত আমি এনশিয়েন্ট আসামৰ কিছুমান কুৱেশ্যন এনসাৰ ডিসকাস কৰিছিলো। ইয়াতে সিলেবাসত আছে প্ৰি হিষ্টৰী অফ আসাম বুলি। আজি আমি মেডিভেল আসামৰ চুতিয়া কোচ এইগিতাৰ আমি কিছুমান কুৱেশ্যন এনসাৰ ডিসকাস কৰিম। আহোম অহালৈকে আমি ডিসকাস কৰিম আজি আৰু নেক্সট ক্লাছত আমি আহোমৰ কুৱেশ্যন এনসাৰ সমূহ ডিসকাস কৰিম। কোনবিলা কুৱেশ্যন আগৰ পৰীক্ষাত আহিছিলে সেইবোৰ কুৱেশ্যন আমি একেলগে ডিসকাস কৰি যাম। First question, who was the ruler of Kamrup when Muhammad bin Bakhtiar Khilji invaded in 1206 AD? 1206 খ্ৰীষ্টাব্দত Muhammad bin Bakhtiar Khilji Kamrup আক্ৰমণৰ সময়ত কামৰূপৰ শাসক কোন আছিল? 1206 খ্ৰীষ্টাব্দত যেতিয়া Muhammad bin Bakhtiar Khilji কামৰূপ আক্ৰমণ কৰিছিল সেইখিনি সময়ত কামৰূপৰ ৰজা কোন আছিল? এইটো হৈছে প্ৰশ্নটো। জিমাগিটা অপশন দিয়া আছে ইয়াৰে ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব? অপশন বি টো হৈছে শুদ্ধ উত্তৰ, ৰজা পৃথু আছিল। আৰু এই যেটো আক্ৰমণ হয় 1206 চনৰ, এইটোৱে আছিল মুছলমানৰ প্ৰথম আক্ৰমণ, মুছলমানৰ প্ৰথম কামৰূপ আক্ৰমণ আছিল। ওকে, কোনে কৰিছিল? বখতিয়াৰ খিলজিয়ে কৰিছিল। কেতিয়া কৰিছিল? 1206 চনত কৰিছিল। ওকে, নেক্সট, হেম সৰস্বতী ওয়াজ গ্ৰেট কোৰ্ট পয়েট অফ। হেম সৰস্বতী মহান দৰবাৰ কবি আছিল, মানে কোনজন ৰজাৰ মহান কবি আছিল, কোনজন ৰজাৰ দিনৰ মহান কবি আছিল সেইটো সুধিছে। সুহুংমুং, দুৰ্লভ নাৰায়ণ, ভাস্কৰ বৰ্মন, প্ৰতাপ নাৰায়ণ, এইগিটা অপচনৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব? দুৰ্লভ নাৰায়ণ, অপচন বি টো আপোনাৰ শুদ্ধ উত্তৰ হ'ব। অলৰেডি বহুবাৰ আহিছে এই কুৱেশ্যনটো পৰীক্ষাসমূহত। ইয়াতে মই দি দিছো দুৰ্লভ নাৰায়ণৰ দৰবাৰৰ মহান কবি কোন কোন আছিল? ৰাম সৰস্বতী আছিল, হেম সৰস্বতী আছিল আৰু হৰিহৰ বিপ্ৰ আছিল। নেক্সট কুৱেশ্যন, কেন বংশৰ অন্তিম শাসকজন হৈছে? হু ওয়াজ দা লাষ্ট ৰুলাৰ অফ হেন ডাইনাস্টি। তো এনেকুৱা ধৰণৰ ডাইনাস্টি বিলাকৰ কি কি চাব আপোনালোকে? ফাৰ্স্ট ৰুলাৰ প্ৰথম শাসক, লাষ্ট ৰুলাৰ অন্তিম শাসক, আৰু তাতে কিবা মানে বিশেষ কিবা হৈছিল নেকি, কিবা ফ্যাক্ট আছিল নেকি, বা কিবা তেনকা হৈছিল নেকি মহান কিবা, সেইবোৰ কথা জানিবলৈ চেষ্টা কৰিব আপোনালোকে। ওকে, তো এই কুৱেশ্যনৰ এনসাৰটো হ'ব অপশন সি টো, নীলাম্বৰ হ'ব। নীলাম্বৰ ইজ দা কাৰেক্ট এনসাৰ। নীলাম্বৰ আছিল হেন বংশৰ অন্তিম শাসক। মই সাইডত দি দিছো প্ৰথম শাসক কোন আছিল? নীলধ্বজ খেন। নীলধ্বজ খেন আছিল প্ৰথম শাসক, যিয়ে নেকি হেন বংশটো স্থাপন কৰিছিল ইন 1440। নেক্সট, চুতীয়া ৰাজ্য কোনে স্থাপন কৰিছিল? হু ফাউন্ডেড চুতীয়া কিংডম। ওকে, এনেকুৱা ধৰণৰ ৰাজ্যবিলাক কি কৈছো মই? প্ৰথম শাসক কোন আছিল, অন্তিম শাসক কোন আছিল, কিবা ঐতিহাসিক কিবা হৈছিল নেকি, কিবা কোনোবা কিবা বনাইছিল নেকি, সেইবোৰ চাবলৈ চেষ্টা কৰিব। ওকে, এই কুৱেশ্যনৰ এনসাৰ কোনটো হ'ব? এই কুৱেশ্যনৰ এনসাৰ কোনটো হ'ব? বীৰপাল ইজ দা কাৰেক্ট এনসাৰ। অপশন এ টো হৈছে শুদ্ধ উত্তৰ, হয় নে নহয়? চুতীয়া ৰাজ্য কোনে স্থাপন কৰিছিল? বীৰপালে স্থাপন কৰিছিল। এটা চুতীয়া ৰাজ্য যেতিয়া আপুনি পঢ়িব, চুতীয়া কিংডম যেতিয়া আপুনি পঢ়িব, তেতিয়া আপুনি এইগিটা পইণ্ট মনত ৰাখিবই লাগিব, এইগিটা পইণ্ট আপুনি পঢ়িবই লাগিব। ফাউণ্ডাৰ কোন আছিল? বীৰপাল আছিল, আমি গম পালো 1187 ত। ওকে, আৰু তেতিয়া ক্যাপিটাল আছিল শদিয়াত। আৰু অন্তিম শাসক বুলি ক'লে কোন হয়? নীতিপাল হয়। কোন হয়? নীতিপাল হয়। আৰু এইটো প্ৰশ্ন সুধি থাকে যে সতী খাটিনী কোনটো বংশৰ আছিল, এইটো সুধি থাকে। তো যিমান পাৰো কুৱেশ্যনটো কমকৈ ৰাখিছো যদিও এডিশনেলি কি কৰি দিছো, এডিশনেল পইণ্ট বিলাক ইয়াতে সোমাই দিছো যাতে আমাৰ এটা কুৱেশ্যনৰ লগতে গুচি যায়। ওকে, তো এই কুৱেশ্যনৰ লগতে আমাৰ বাকি বিলাকো গুচি গ'ল। অন্তিম শাসক কোন আছিল, সতী খাটিনী কোনটো বংশৰ আছিল, এইটো গুচি গ'ল। আৰু চুতীয়া কিংডম বা চুতীয়া ৰাজ্য আপোনাৰ আহোমৰ অধীনত আহিছিল, কেতিয়া আহিছিল সেইটো সুধে। কাৰ দিনত আহিছিল বা কিমান চনত আহিছিল এইটো সোধা দেখা যায়। চুহুঙৰ দিনত আহিছিল 1523 AD। গতিকে মনত ৰাখিবলৈ চেষ্টা কৰিব, এটা কুৱেশ্যনতে গুচি গ'ল এই গোটেইখিনি। নেক্সট, কোচ ৰাজ্যৰ প্ৰথম ৰজা কোন আছিল? হু ওয়াজ দ্য ফাৰ্স্ট কিং অফ কোচ ডাইনাস্টি। কোচ ৰাজ্যৰ প্ৰথম ৰজা কোন আছিল? ৰত্নধ্বজপাল আছিল নে, হাৰিয়া মণ্ডল আছিল নে, বীৰপাল আছিল নে, বিশ্ব সিংহ আছিল? এই চাৰিটা অপশনৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব বিশ্ব সিংহ। অপশন ডি ইজ দা কাৰেক্ট এনসাৰ। আৰু যদি বিশ্ব সিংহ কেতিয়া মৃত্যু হৈছিল বা বিশ্ব সিংহৰ কেতিয়া মৃত্যু হৈছিল সেইটো যদি সুধে, তেতিয়া আপোনাৰ এনসাৰ হ'ব 1540 AD 1540 AD বিশ্ব সিংহৰ একেবাৰে বিখ্যাত বুলি ক'লে দুজন পুতেক আছেলে একদম জনাৰ ক্ষেত্ৰত ওকে মানে একদম জনা বুজাৰ ক্ষেত্ৰত মল্লদেব আৰু হুকলধস ওকে মল্লদেবে নাম লৈছিলে নৰনাৰায়ণ আৰু ৰজা হৈছিল হুকলধসৰ নাম হৈছিলে চিলাৰাই বীৰ চিলাৰাই ওকে চিলাৰ নিচিনা উৰি গৈ কেনে যুদ্ধ কৰিছিল যুদ্ধত জিকিছিল সেইকাৰণে চিলাৰাই বুলি তেনগা বুলি কোৱা হয় ওকে তো এই দুটা বিশেষে মনত ৰাখিব মল্লদেব আৰু হুকলধস ओके बहुगिटा पुटेक আছিল যদি এই দুটা পুটেকে ধৰ বিখ্যাত আৰু নেক্সট কোয়েশ্চন কাক কামৰূপৰ বিক্ৰমাদিত্য বুলি কোৱা হয় হু ওয়াজ নোন এজ বিক্ৰমাদিত্য অফ কামৰূপ কামৰূপৰ বিক্ৰমাদিত্য বুলি কাক কোৱা হয় নৰনাৰায়ণ শঙ্কৰদেৱ সুকাভা সুহুংমু কোনটো কাৰেক্ট আনসাৰ হ'ব অপশন এ টো হৈছে শুদ্ধ উত্তৰ নৰনাৰায়ণ নৰনাৰায়ণ কামৰূপৰ বিক্ৰমাদিত্য বুলি কোৱা হয় ओके आरो ए नरनारायणे की কৰিছিলে কামাখ্যা মন্দিৰটো পুনঃ নিৰ্মাণ কৰিছিল ৰিবিল্ড পুনঃ নিৰ্মাণ কৰিছিল নেক্সট কোচ ডাইনাস্টি গট ডিভাইডেড ইনটু টু পাৰ্টস ইষ্ট পাৰ্ট অফ দ্য কিংডম ওয়াজ নোন এজ কোচ হাজো হোৱাট ওয়াজ দ্য ওয়েস্টাৰ্ন পাৰ্ট কোচ ৰাজ্য দুটা খণ্ড বিভক্ত হৈছিল পূব ভাগক কোচ হাজো বুলি জনা গৈছিল পশ্চিম ভাগৰ নাম কি আছিল কোচ হাজো আৰু কি আছিল কোচ বিহাৰ অপশন এ টু আপোনা करेक्ट হ'ব কোচ হাজো আৰু কোচ বিহাৰ তো মই সাইডত এডিশনাল পইন্টখিনি ইনক্লুড কৰি দিছো দুটা ভাগত বিভক্ত হল কোচ হাজো আৰু কোচ বিহাৰ কোচ হাজোৰ প্ৰথম শাসক কোন আছিল কোচ হাজোৰ প্ৰথম শাসক আছিল চিলাৰাইৰ পুত্ৰ ৰঘুদেৱ চিলাৰাইৰ পুত্ৰ ৰঘুদেৱ আৰু কোচ বিহাৰৰ প্ৰথম শাসক আছিল লক্ষ্মী নাৰায়ণ যি নেকি নৰনাৰায়ণৰ পুত্ৰ আছিল ওকে নেক্সট কোৱেশ্চন The 350 miles long old Gohai Komolali connects Koch Bihar with 350 mile dorghyor puroni Gohai Komolali Koch Biharor hoite kak khongjug korise Koch Biharor hoite kak khongjug korise Gohai Komolali ei potue ba ei rasta tue okay Gwalpara Narayanpur Siliguri Tezpur ei sarita optioner bhitor apunar Narayanpur to correct hobo ए 350 মাইল দৈৰ্ঘ্যৰ যেটো গোহাই কমলালি পুৰণি গোহাই কমলালি হেইটোৱে কোচ বিহাৰৰ হৈতে নাৰায়ণপুৰ যেটো নেকি কোড আছে আপোনাৰ লখিমপুৰত আছে লখিমপুৰ ডিস্ট্ৰিক্টত আছে ওকে এই দুটা সংযোগ কৰিছে নেক্সট নেক্সট কোৱেশ্চন ইন 1585 কোচ কিংডম ওয়াজ ভিজিটেড বাই এন ইংলিছ ট্ৰেভেলাৰ হোৱাট ওয়াজ হিজ নেম 1585 সনত এজন ব্ৰিটিশ পৰিব্ৰাজকে কোচ ৰাজ্যত ভ্ৰমণ কৰিছিল তেওঁৰ নাম কি হয় তেওঁৰ নাম হৈছে ৰাল্ফ ফিটছ অপশন সি টু আপোনাৰ करेक्ट হ'ব এই কোৱেশ্চনটো কিন্তু বহুবাৰ আহিছে গৱৰ্ণমেন্ট এক্সাম বিলাকত ৰাল্ফ ফিটছ হয় অপশন সি টু হৈছে শুদ্ধ উত্তৰ কাৰ দিনত আহিছিল নৰনাৰায়ণৰ শাসনৰ দিনত আহিছিল ওকে নৰনাৰায়ণ যেতিয়া ৰজা হৈ আছিল তেতিয়া 1585 ত ভ্ৰমণ কৰিছিল নেক্সট The Koch coins were known as কোচ মুদ্ৰাবোৰ জনা যায় কোচ মুদ্ৰাবোৰ কি বুলি জনা যায় নাৰায়ণী মুদ্ৰা হিচাপে জনা যায় অপশন বি টো হৈছে আপোনাৰ শুদ্ধ উত্তৰ নেক্সট হোৱাট ওয়াজ দা ৰিয়েল নেম অফ চিলাৰাই হোৱাট ওয়াজ দা ৰিয়েল নেম অফ চিলাৰাই চিলাৰাইৰ প্ৰকৃত নাম আছিল চিলাৰাইৰ প্ৰকৃত নাম কি আছিল মই অকমান আগতে ক'লো হয়নে নহয় হুকলধস আছিল নে ৰত্নধস আছিল নে ধৰ্মধস আছিল নে মল্লদেৱ আছিল কোনটো শুদ্ধ উত্তৰ হ'ব শুদ্ধটো হৈছে হুকলধস অপশন এ টো হৈছে শুদ্ধ উত্তৰ মই সাইডত আকৌ এবাৰ দি দিছো নৰনাৰায়ণ ইয়াৰ প্ৰকৃত নাম আছিল মল্লদেৱ চিলাৰাইৰ প্ৰকৃত নাম আছিল হুকলধস ওকে মল্লদেৱ আৰু হুকলধস কি আছিল ভায়েক আছিল ওকে দুয়ো ভাই ককাই আছিল হুকলধস সৰু আছিল মল্লদেৱ ডাঙৰ আছিল ওকে নেক্সট আহোম ৰাজ্য কিমান সনত প্ৰতিষ্ঠা হৈছিল আমি সকলোৱে জানো আহোম ৰাজ্য কিমান সনত প্ৰতিষ্ঠা হৈছিল হয়নে 1228 ত প্ৰতিষ্ঠা হৈছিল দা আহোম কিংডম ওয়াজ এস্টাবলিশড ইন দা ইয়াৰ 1228 অপশন বি টো হৈছে শুদ্ধ উত্তৰ এটা আজি আমি ইমানলৈকে ডিসকাস কৰিম ওকে আৰু আহোমৰ কিছুমান এডিশনাল পইণ্ট সাইডত মই দি দিছো বাৰু তো ইয়াৰ ওপৰ বাকি যিখিনি আছে আহোমৰ সেইখিনি আমি নেক্সট ক্লাছত ডিসকাস কৰিম এটা আহোমৰ ফাউন্ডাৰ বুলি ক'লে সুকাফা হয় হয়নে সকলোৱে জানো আমি এইখিনি কথা 1228 ত কি হৈছিল প্ৰতিষ্ঠা হৈছিল प्रथम कैपिटल बुली कोले एक्चुअली तो प्रथम परमानेंट कैपिटल बुली कोले सरायडक धरा होय जितु नेकी 1253 কি কৰিছিলে এস্টাবলিশ কৰিছিলে স্থাপন কৰিছিল ওকে লগতে সুকাভাই বুড়া গহাই আৰু বৰ গহাই এই দুটা যেতু বাপ বুলি কয় ওকে পোস্ট হয় এই দুটা পোস্ট কি কৰিছিলে নিৰ্মাণ কৰিছিল বা ক্ৰিয়েট কৰিছিল ওকে আৰু সুকাভাৰ মৃত্যু হৈছিল 1268 খ্ৰীষ্টাব্দ ইয়াৰ লগতে প্ৰতি বছৰে ডিসেম্বৰৰ 2 তাৰিখে অসম দিৱস পালন কৰা হয় নে অসম দিৱস বা সুকাভা দিৱস পালন কৰা হয় এইখিনি আমি আজি সেশনত ডিসকাস কৰিলো পৰৱৰ্তী সময়ত আমি আহোম ৰাজ্যৰ আৰু কুৱেশ্যন এনসাৰ আমি ডিসকাস কৰিম ওকে যদি ভিডিওটো চাই ভ্যালুয়েবল বুলি পালে তেতিয়াহলে লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি লব ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ